ছাত্ৰ ছাত্ৰীসকল মন দিবা, এয়া শংকৰদেৱ বিদ্যা নিকেতনৰ অষ্টম শ্ৰেণীৰ গণিতৰ অধ্যায় 9E-ৰ 3 নম্বৰৰ অংকবোৰ আলোচনা কৰিম। ইয়াতে 3 নম্বৰ অংকবোৰ হৈছে পূৰ্ণ বৰ্গত প্ৰকাশ কৰা। আগৰ চেপ্টাৰত পূৰ্ণ বৰ্গত প্ৰকাশ কৰি বৰ্গমূল নিৰ্ণয় কৰিব লাগিছে, ইয়াত অকল পূৰ্ণ বৰ্গত প্ৰকাশ কৰিব লাগে। এতিয়া আমি পূৰ্ণ বৰ্গত কেনেকৈ প্ৰকাশ কৰিম চাবা। প্ৰথম আমি অংকটো পাতি ল'লোঁ 1-2a + a² পূৰ্ণ বৰ্গত প্ৰকাশ কৰা। প্ৰতিটো প্ৰশ্নতে এনেকৈ লিখি দিয়া হ'ব, তেতিয়া তোমালোকে বুজিবলৈ ভাল পাবা। এতিয়া পূৰ্ণ বৰ্গত প্ৰথমে আমি স্কুৱেৰটো লওঁ, 1 আছে, এইটো 1 হোল স্কুৱেৰ হ'ব। সিফালে a² আছে, অকণমান দূৰত পাতোঁ, তাক a হোল স্কুৱেৰ কৰিলোঁ। এইটো যিহেতু মাইনাছত আছে, তাৰমানে সূত্ৰটো a - b হোল স্কুৱেৰ সূত্ৰত আহিলে। প্ৰথমটো মাইনাছ, গতিকে মাইনাছত পাতিলোঁ। ইয়াতে 2 × 1 × a, মানে এইটো আমি এনেকৈ ভাঙিলোঁ। তাৰপিছতে এতিয়া কমন ল'ম, 1² এটা প্লাছ থাকিব, আৰু যিহেতু এটা মাইনাছ আছে গতিকে সূত্ৰটো মাইনাছত আহিব, 1 হোল স্কুৱেৰ - a হোল স্কুৱেৰ = 1 - a হোল স্কুৱেৰ। এইদৰে আমি পূৰ্ণ বৰ্গত প্ৰকাশ কৰিলোঁ, হ'ল পূৰ্ণ বৰ্গত প্ৰকাশ হ'ল। ছাত্ৰ ছাত্ৰীসকল, এইবাৰ আমি 3 নম্বৰৰ 3টো কৰিম, x² - x + 1/4 পূৰ্ণ বৰ্গত প্ৰকাশ কৰিব লাগে। ঠিক আছে, চলিউশ্যন লিখা হ'ল। এতিয়া আকৌ পাতিলোঁ x² - x + 1/4 = ইয়াক আমি পূৰ্ণ প্ৰকাশ পঢ়াব লাগে, ইয়াক আমি বৰ্গমূলত লওঁ, x হোল স্কুৱেৰ - আৰু পিছৰটো কৰোঁ, 1/4 আছে, তাক আমি 1/2 কৰিম, হোল স্কুৱেৰ হ'ল, তাৰমানে সৰু ওলাই আহিলে, বৰ্গমূল ওলাই আহিল। এতিয়া 2 × x এইটো বহালোঁ আৰু এইটো 1/2 ইয়াত বহালোঁ, মানে এই ইহঁত দুটাক, এইটো আৰু এইটো, মানে ইয়াতে আমি বৰ্গমূলত প্ৰকাশ কৰাৰ পিছত এইটো মাজত 2ৰে পূৰণ কৰি দেখুৱালোঁ। এতিয়া কমন আহিব, এইটো আহিব মূল অংকত স্কুৱেৰ, x² এইটো যিহেতু প্ৰশ্নটোত মাইনাছ আছে গতিকে মাইনাছ লিখিব লাগিব, লিখি 1/2 হোল স্কুৱেৰ। তাৰপিছতে এইটো কমন, x - 1/2 হোল স্কুৱেৰ হ'ল। এইদৰে আমি 3 নম্বৰৰ 9E-ৰ 3 নম্বৰ অংক দুটা অংক কৰিলোঁ, পিছৰখিনি পিছৰ পৰ্যায়ত কৰাই দিয়া হ'ব।